এগ কাৰীটো বনাবলৈ প্ৰথমতে মই এটা কুকাৰ বহাই লৈছোঁ। ইয়াতে তেল অকণ দিছোঁ, ইয়াতে কেইটামান গোটা মছলা দি লৈছোঁ আৰু সেইখিনি ভাজি লৈছোঁ। এতিয়া ইয়াতেই এটা ডাঙৰ পিঁয়াজ মোটাকৈ কাটি লোৱা আৰু এটা জলকীয়া দিছোঁ, সেইখিনি ভাজি লৈছোঁ আৰু ইয়াতে টমেটো এটা দি লৈছোঁ, সৰু সৰুকৈ কাটি লোৱা আৰু ইয়াতে নহৰু 4-5টা গোটাকৈ আৰু আদা 1 ইঞ্চিমান অলপমান থেতেলি লৈ দিছোঁ। এইখিনি পিছত গলাই দিম, একেবাৰে বটি দিয়া নাই। ইয়াতে দিছোঁ হালধি গুড়ি, জলকীয়াৰ গুড়ি দিছোঁ অকণমান, জিৰাৰ গুড়ি আৰু দিছোঁ ধনিয়াৰ গুড়ি। এইখিনি মিক্স কৰি লৈছোঁ। ইয়াতে নিমখ অলপমান দিছোঁ, এইখিনিও লৰাই লৈছোঁ এতিয়া। আৰু ইয়াতে দিছোঁ অলপমান গৰম মছলা গুড়ি, এইখিনি মিক্স কৰি লৈছোঁ কিছু টাইম। তাৰপিছত অকণমান পানী দিছোঁ ইয়াতে 2 টেবুল চামুচমান, তো সেইখিনি মিক্স কৰি লৈছোঁ। এতিয়া কুকাৰৰ ঢাকনিটো মাৰি লৈছোঁ, মাৰি লৈ 3টা চিটি দিয়ালৈ ৰখিছোঁ আৰু গেছটো অফ কৰি দিছোঁ। যেতিয়া প্ৰেছাৰ একেবাৰে নিজে নিজে বন্ধ হৈ গৈছে, তেতিয়া কুকাৰটো খুলিছোঁ। এয়া চাওক কি ধুনীয়াকৈ হৈছে। আৰু এনেকুৱা এটা ৰাউণ্ড চামুচ লৈ এইখিনি সকলোখিনি গেছত বহোৱাৰ আগত গলাই লৈছোঁ। এইখিনি গলাই ল'লোঁ সম্পূৰ্ণখিনি আৰু ইয়াতে 2টা ডাঙৰ আলু দি লৈছোঁ আৰু এইখিনি মিক্স কৰি লৈছোঁ। গেছৰ ফ্লেমটো অন কৰি লৈছোঁ। ইয়াতে এতিয়া যিখিনি আলু সেইখিনি পৰিমাণৰ পানী দি লৈছোঁ, তাতকৈ বেছি দিয়া নাই। আৰু এইখিনি মিক্স কৰি লৈছোঁ আৰু জোখমতে নিমখ দি 7টামান হুইচেল মাৰি লৈছোঁ। ইয়াৰ হুইচেল মৰাৰ পিছত এতিয়া তেলত কণী 2টা দি কেনে ইয়াতে জলকীয়াৰ গুড়ি, হালধি গুড়ি আৰু অলপমান নিমখ দি কণী 2টা ধুনীয়াকৈ ভাজি লৈছোঁ। কণী 2টা ভজা হৈ গ'ল। কুকাৰৰ প্ৰেছাৰটো একেবাৰে বন্ধ হৈ যোৱাৰ পিছত ইয়াতে আলুখিনি দি অলপমান উতলিব দিছোঁ। ইয়াত কণীখিনি দি লৈছোঁ পিছত আৰু এইখিনি মিক্স কৰি অলপমান টাইম হ'বলৈ দিম আৰু ইয়াৰ ছাৰ্ভ কৰি লৈছোঁ। আৰু ধুনীয়া টেষ্টি এগ কাৰী আমাৰ খাবলৈ ৰেডি হৈ গ'ল।